প্ৰথমে পাটনাত নীতিশ কুমার আৰু নীতিশ কুমাৰৰ পিছত শরদ পাওয়ার পাটনার পিছত মুম্বাইত AIDF মুম্বাইর কোলাবাদ থকা NCPর কার্যালয়ত শরদ পাওয়ারের সঙ্গে প্রায় 40 মিনিট জোড়া বৈঠকত মিলিত হল বদরুদ্দিন আজমল আৰু তেওঁৰ দল লোকসভা নির্বাচনৰ বাবে বিজেপি বিরোধী মহাজোঁটত সামিল হব AIDF অসম কংগ্রেসে মুখ মিলি চাই থাকুতে গল দিল্লী আৰু পাটনাত মহাজোঁট বন্ধনৰ অন্যতম অংশীদাৰ নীতিশ কুমাৰ আৰু শরদ পাৱাৰৰ সৈতে আনুষ্ঠানিকভাৱে আলোচনা কৰি মহাজোঁট বন্ধনৰ আনুষ্ঠানিক অংশীদাৰ হল বদরুদ্দিন আজমল নীতিশ কুমাৰ আৰু শরদ পাৱাৰৰ আলোচনা হল নীতিশ কুমাৰে আমাক সাজেষ্ট কৰিলে আমি শরদ পাৱাৰৰ দেখা কৰিব লাগে সেই মর্মে শরদ পাৱাৰৰ লগত আমাৰ বদরুদ্দিন আজমল সাহেবৰ কথা হল তেখেতে আমাক ওয়েলকাম কৰিলে আমাক মাতিলে পিছদিনাখনে আমি মহাৰাষ্ট্ৰৰ মুম্বাই চহৰৰ আমাৰ কোলাবাদ তেখেতৰ যিটো অফিচ শরদ পাৱাৰ ডাঙরিয়া তাত অফিসের তাত আমি গলো প্রায় 40 মিনিট মান কথা হল তেখেতসকলের কথা অতি স্পষ্ট যে অকলে বিজেপির বিরুদ্ধে কোনো দলের আজি থিয় দিব পৰা অবস্থাত নাই ইয়াত যদি সেকুলার ভোট ডিভিজন হয় বহুবাদা বিভক্ত হয় তেতিয়াহলে বেনিফিটটা বিজেপিয়ে লব আমাক তেখেতে কলে যে আপনাদেরকে আমার লগত থাকিব লাগিব আর আমি গোটেই ভারতবর্ষত যত যে মানে ক্যাম্পেইনের প্রয়োজন হয় আপনার দরকার হব আমি তাত লৈ যাম নীতিশ কুমাৰ আৰু শরদ পাৱাৰৰ সৈতে হোৱা আলোচনাৰ সন্দৰ্ভত সংবাদমেলত AIDFৰ বিধায়ক আমিনুল ইছলামৰ মন্তব্য বিজেপিৰ বিৰুদ্ধে লোকসভাৰ নিৰ্বাচনত সকলো মিলি এজন প্ৰাৰ্থী দিয়াৰ ফৰ্মুলা কৰিছে মহাজোঁটে আৰু সমগ্ৰ দেশতে এই ফৰ্মুলা প্ৰযোজ্য হ'ব আৰু এই ফৰ্মুলাক আদৰণি জনাইছে AIDFয়ে আমাৰ নীতিশ কুমাৰ ডাঙৰীয়াৰ যি মন্তব্য যে গোটেই বিজেপিৰ বিৰুদ্ধে সকলো বিৰোধী মিলি এটা প্ৰাৰ্থী থিয় কৰাৰ যিটো কথা তেখেতসকলে যি ফৰ্মুলা উলিয়াইছে আমি এই ফৰ্মুলাক স্বাগতম কৰিছোঁ আৰু এইটোক আমি হ'ব লাগে বুলি কৈছোঁ বিধায়ক করিমুদ্দিন বৰভূঞাৰ কটাক্ষ আমাক ভূপেন বৰাহে বিৰোধিতা কৰিছে ৰাহুল গান্ধী বা সোনিয়া গান্ধীয়ে বিৰোধিতা কৰা নাই কত কংগ্ৰেছে বাধা দি আছে অসম প্ৰদেশ কংগ্ৰেছৰ বিজেপিৰ এজেণ্ট কেইজনেহে বাধা দি আছে কংগ্ৰেছেতো বাধা দিয়া নাই দিছে নেকি কংগ্ৰেছে কত বাধা ৰাহুল গান্ধী কতবা দিছে নেকি বাধা সোনিয়া গান্ধী মেডামে কতবা দিছে নেকি বাধা আৰু অল ইণ্ডিয়া লেভেলে একমত অল পাৰ্টি যে ষ্টেট ইলেকশ্যনত যাৰ যাৰ যি আছে তাকক পিছত কথা যি ষ্টেটৰ ইলেকশ্যন আহিব তেতিয়া দেখা যাব কিন্তু ইমানৰ পিছতো একেটা কথাতে অলৰচৰ ভূপেন বৰা মই কি কৰিব লাগে শরদ পাৱাৰ বা নীতিশ কুমাৰে নকয় AICCয়ে এতিয়াও আজমলৰ লগত মিত্ৰতা নকৰাৰ স্থিতিতেই অটল আছে বুলি পুনৰ ক'লে ভূপেন বৰাই মোৰ দলৰ নেতা মালিকাৰ্জুন খাৰ্গে ডাঙৰীয়া মোৰ দলৰ নেতা সোনিয়া গান্ধী ৰাহুল গান্ধী মোৰ দলৰ নেতাই মোক কৈছে যে অসম কংগ্ৰেছে সিদ্ধান্ত ল'ব অসমত ৰাজনৈতিক কৌশলটো কেনেকুৱা হ'ব আৰু আমি সিদ্ধান্ত লৈছোঁ যে আমি AIDFৰ লগত নেযাওঁ AIDF এটা অল ইণ্ডিয়া পাৰ্টি AIDUDF মানে কি অল ইণ্ডিয়া পাৰ্টিয়ে চাগিলে মহাৰাষ্ট্ৰতো ইলেকশ্যন খেলিব পাৰে কথা পাতি চাগিলে তেওঁলোকে বিহাৰতো খেলিব পাৰে চাগিলে তেওঁলোকে পশ্চিমবংগত খেলিব পাৰে কথা পাতক আমাৰ লগত নহ'ব আৰু আমাৰ দলৰ ভৱিষ্যত শুনক আমাৰ দলৰ ভৱিষ্যত শরদ পাৱাৰ ডাঙৰীয়া নীতিশ কুমাৰ ডাঙৰীয়া আমাক অসমত তেওঁলোকে কেতিয়াও নকয় কিন্তু ভূপেন বৰাৰ এই মন্তব্যক বিশ্বাস নকৰে বিজেপিয়ে ভূপেন বৰাই যিমান নাটক কৰিলেও কংগ্ৰেছ AIDFৰ মিত্ৰতা ভূবৈ হ'ব ভূপেন বৰাই ডাঙৰীয়াই বা স্থানীয় কংগ্ৰেছৰ দুই এক নেতাই যিমানেই নাটক নকৰক কিয় অসমবাসীক ভুল পথে মিছা বাৰ্তা দিব নিবিচাৰক কিয় তেওঁলোকৰ UDFৰ সৈতে যিটো আজীৱন মিত্ৰতা সেইটো পুনৰ স্পষ্ট হৈ পৰিছে তেওঁলোকে ইয়াত যিমানেই নাটক নকৰক কিয় বাদ্ৰা গান্ধী পৰিয়াল তথা কংগ্ৰেছ নেতৃবৃন্দ আৰু বিৰোধী মহাজোঁটৰ যেতিয়া নিৰ্দেশ আহিব তেতিয়া ভূপেন বৰাইতো ভয়ত পেপোৱা লাগি পুনৰ তেওঁৰ চৰিত্ৰ তেওঁলোকৰ যিটো চৰিত্ৰ UDFৰ সৈতে যিটো সম্পৰ্ক এইবিলাক উন্মোচন হ'বই এতিয়া লক্ষণীয় হ'ব UDF আৰু কংগ্ৰেছৰ সৈতে বাকী যিবিলাক ৰাজনৈতিক দল বা NGO ইত্যাদি আছে তেওঁলোকৰ স্থিতি কি হ'ব ভূপেন বৰাক একাষৰীয়া কৰি আজমলক মহাজোঁটত ল'ব কংগ্ৰেছ হাইকমাণ্ডে প্ৰাক্তন কংগ্ৰেছী নেতা তথা বৰ্তমানৰ বিজেপি বিধায়ক সুশান্ত বৰগোহাঁইৰ এই মন্তব্য কেন্দ্ৰীয় কংগ্ৰেছৰ নেতৃত্বই আগতে যেনেধৰণে শেষৰ পৰ্যায়ত একেলগে যাম বুলি যিটো নীতি তেওঁলোকে কৰে সেই একে নীতিৰে আগবাঢ়িছে আৰু সেই নীতিৰ কাৰণে হয়তো ভূপেন বৰা ডাঙৰীয়াৰ অগোচৰে বা ভূপেন বৰা ডাঙৰীয়াক একাষৰীয়া কৰি আজমল ডাঙৰীয়াক যিটো মহাজোঁট বন্ধন তাৰ এজন সদস্য হিচাপে ল'ব
আৰু ভূপেন বৰা ডাঙৰীয়া যিমানেই চিঞৰ বাখৰ নকৰি দিওঁ, যেতিয়া ওপৰৰ পৰা ক'ব হাইকমাণ্ডে যে আজমল ডাঙৰীয়াৰ AIUDFৰ লগত নিৰ্বাচনী মিত্ৰতা হ'ব লাগে আৰু সেই মিত্ৰতা হ'ব লাগে বুলি কোৱাৰ পিছত ভূপেন বৰাৰ কোনো হাতত উপায় নাথাকিব। লোকসভাৰ নিৰ্বাচনৰ প্ৰাক্ষণত নিশ্চিতভাৱে বিজেপি বিৰোধী মহাজোটবন্ধনৰ অন্যতম গুৰুত্বপূৰ্ণ অংশ নীতিশ কুমাৰ আৰু শাৰদ পাৱাৰৰ সৈতে AIUDFৰ এই বৈঠকে বহন কৰিছে এক তাৎপৰ্য। অৰ্থাৎ অসম কংগ্ৰেছে বাৰম্বাৰ বিৰোধিতা কৰিলেও হাইকমাণ্ডৰ নিৰ্দেশলৈ অসমতো AIUDFৰ সৈতে মিত্ৰতা কৰিবলৈ বাধ্য কংগ্ৰেছ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।